শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোকে যদি গ্ৰুপ এটেণ্ডেন্স দিব বিচাৰে এনেকুৱা ধৰণে চাৰিটা অপশ্যন আহিব। এটা হৈছে একাৰ চিনৰ দৰে, তাৰপিছত এটা এই কেমেৰাৰ চিন, এটা গ্ৰুপ আইকনৰ চিন, আৰু এটা হৈছে মোবাইলৰ চিন। যদি আপুনি একেলগে গ্ৰুপ এটেণ্ডেন্স দিব বিচাৰে তেতিয়াহ'লে কি কৰিব লাগিব, আমাৰ এই যিটো গ্ৰুপৰ চিন আছে গ্ৰুপৰ চিনটোত ক্লিক কৰিব লাগিব। গ্ৰুপৰ চিনটোত যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এনেকুৱা ধৰণে আহিব, আৰু তাৰপিছত আপুনি কি কৰিব লাগিব, ষ্টুডেণ্টবিলাকৰ ইয়াতে আহি যাব। আগতে যেনেকুৱা ধৰণে গ্ৰুপ এটেণ্ডেন্স লোৱা হৈছিল, আগতে কি হৈছিল, যেতিয়া আপুনি এই মানুহৰ চিনটোত ক্লিক কৰিছিল, মানুহৰ চিনটোত ক্লিক কৰাৰ লগে লগে তাতে এই আপোনাৰ পৰ্ট্ৰেইট আৰু লেণ্ডস্কেপ দুটা আহিছিল। ইয়াতে কিন্তু এতিয়া দুটা নাহে, তাতে এই গ্ৰুপত লৰাৰ লগে লগে আপোনাৰ খালী অকল গ্ৰুপ এটেণ্ডেন্সটোহে আহিব, বেলেগ আৰু তাৰমানে নাহে। এইটো এক নম্বৰ অপশ্যন। তাৰপিছত যদি আপুনি ইণ্ডিভিজুৱেল এটেণ্ডেন্স ল'ব বিচাৰে, ইণ্ডিভিজুৱেল ল'ব বিচাৰিলে আপুনি কি কৰিব লাগিব, ওপৰত যাওক, এই যিটো মোবাইলৰ চিন আছে মোবাইলৰ চিনটোত ক্লিক কৰক। মোবাইলৰ এটা অপশ্যন আছে, এই অপশ্যনটোত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণে আহিব, গ্ৰুপ এটেণ্ডেন্স টাইপ লাৰ্ণিং, এইটো কি হৈছে পৰ্ট্ৰেইট মোড। পৰ্ট্ৰেইট মোড বুলি কোৱাৰ লগে লগে এজন এজনকৈ আপোনালোকে ল'ব পাৰিব। এতিয়া আপুনি পৰ্ট্ৰেইট মোডত যেতিয়া ক্লিক কৰি দিব, ক্লিক কৰাৰ দিয়াৰ লগে লগে আগৰ দৰে এজন এজনৰ এটেণ্ডেন্সটো ল'ব পাৰিব, অৰ্থাৎ ইণ্ডিভিজুৱেল ইণ্ডিভিজুৱেল। গতিকে এইটো নতুন সংযোজন কৰা হৈছে, আৰু কালি সমগ্ৰ শিক্ষা তৰফৰ পৰা কোৱা অনুসৰি বা শিক্ষামন্ত্ৰী মহোদয়ে দিয়া এই পোষ্ট অনুসৰি আপোনালোকে কি কৰিব পাৰিব, আপোনালোকে নেট নহ'লেও এইটো দিব পাৰিব, আৰু কেপচাৰ তেনেকুৱা ধৰণে এইটো হ'ব। অৰ্থাৎ এই যেনেকৈ আমাৰ এণ্ড্ৰইড ফোনত ইনবিল্ট এটা এই লোকেশ্যন থাকে, তেনেকুৱা ধৰণে লোকেশ্যন, ডেট আৰু টাইম কেপচাৰ কৰাব। গতিকে আপোনালোকে এনেকুৱা ধৰণে গ্ৰুপ এটেণ্ডেন্স দিবৰ কাৰণে চেষ্টা কৰক, আৰু ইয়াৰ পিছতো যদি আপোনালোকে এই ক্ষেত্ৰত কিবা অসুবিধাৰ সৃষ্টি হয় আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰিব, আমি আপোনালোকক প্ৰেক্টিকেলি এইটো ষ্টুডেণ্টৰ জৰিয়তে এটেণ্ডেন্স দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।